যোনে যোনে কমেণ্ট কৰি কৈছা সেইবোৰৰ ওপৰত আজি ভিডিঅ' বনাইছোঁ তাৰ অৰ্থবিলাক মই বুজাই দিছোঁ হিন্দীতে ভালকৈ চাই ল'বা যিহেতু আমি অসমত থাকোঁ গতিকে অসমীয়াটো জনাতো প্ৰয়োজন আৰু আমি হিন্দী জনাতো প্ৰয়োজন কাৰণ আমি ইণ্ডিয়াত থাকোঁ হয় নহয় গতিকে এতিয়া আৰু দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আছাম ইণ্ডিয়া আৰম্ভ কৰোঁ প্ৰথমে দিছোঁ চোৱা এটা অসমীয়া বাক্য মই তাক শিক্ষা দিম মই তাক শিক্ষা দিম এই কথাষাৰক যদি আমি হিন্দী দিয়ে ক'ব বিচাৰোঁ যোনে যোনে অসমীয়া নোৱাৰা তলত হিন্দী আখৰে অসমীয়াটো দিছোঁ দেই মই তাক শিক্ষা দিম আমি যদি ইয়াকে হিন্দীত ক'ব বিচাৰোঁ মে ছে সবক চিখাও গা মে ওচে চবক চিখাওংগা যোনে অ হিন্দী নোৱাৰা অসমীয়া আখৰে হিন্দী দিছোঁ তলত দেই আকৌ এটা দিছোঁ চোৱা সি ভাল শিক্ষা পাব সি ভাল শিক্ষা পাব এই কথাৰক যদি আমি হিন্দীতে ক'ব বিচাৰোঁ তেতিয়াহ'লে এনেকৈ হ'ব ওচে অচ্ছা চবক মিলেগা ওচে অচ্ছা চবক মিলেগা বুজি পাই আছানে তাৰপিছত চোৱা যদি তোমালোকে ক'ব বিচৰা তাকো শিক্ষা দিব লাগিব তাকো শিক্ষা দিব লাগিব ইয়াকে যদি আমি হিন্দীত ক'ব বিচাৰো তেতিয়াহ'লে কেনেকৈ ক'বা তোমালোকে উচে ভি চাবক চিখানা হোগা উচে ভি চাবক চিখানা হোগা আজি শিকাম খালি দৈনদিন আমি যিবোৰ কথা ব্যৱহাৰ কৰোঁ তাৰ ভিতৰত বহুতে গমন কৰি কৈছা কাৰণে সেইবোৰে মই ভিডিঅ' বনাইছো দেই চাই লোৱা তাকেও শিক্ষা দিয়াৰ প্ৰয়োজন তাকেও শিক্ষা দিয়াৰ প্ৰয়োজন ইয়াকে যদিও ক'ব বিচৰা হিন্দীতে ক'ব বিচৰা তেতিয়াহ'লে এনেকৈ হ'ব উচে ভি চবক শিখানা জৰুৰীহে উচে ভি চবক শিখানা জৰুৰীহে চবক মানে শিক্ষা দিয়া বুজি পালানে তাৰপিছত চোৱা আকৌ এটা দিছোঁ অলপমান ধৈৰ্য ধৰিবা অলপমান ধৈৰ্য ধৰিবা ইয়াকে হিন্দীতে ক'ব বিচাৰিলে এনেকৈ ক'ব লাগিব থৌৰা চা চাবাৰ কৰ্ণা থৌৰা চা চাবাৰ কৰ্ণা আকৌ যদি আমি অসমীয়াত ক'ব বিচাৰোঁ আপুনিও ধৈৰ্য ধৰিব আপুনিও ধৈৰ্য ধৰিব আপুনিও ধৈৰ্য ধৰিব তেতিয়াহ'লে হিন্দীতে ক'ব লাগিব এনেকৈ ক'বা হিন্দীতে আবি চাবৰ কৰ্ণা আবাৰ কৰ্ণা বুজি পাই আছেনে ভিডিঅ'টো ভাল লাগি আছে যদি লাইক এটা কৰি দিবা দেই তাৰপিছত আকৌ চোৱা শিক্ষকে তাক শাস্তি দিবই শিক্ষকে তাক শাস্তি দিবই আমি বুলি কওঁ কওঁ নহয় এনেকৈ যে ছাৰে তাক মাৰিবই এনেকৈ কওঁ নহয় বা শাস্তি দিবই তাকে আমি হিন্দীত যদি ক'ব বিচাৰোঁ গুৰুজীনে উচে ছজা ডেংগেহি গুৰুজীনে বা ছাৰে বুলিও ক'ব পাৰি আমি ইংৰাজী শব্দটো লগাব পাৰোঁ ছাৰে ওচে ছজা ডেংগেহি আকৌ এটা দিছোঁ চোৱা পাঁচ বছৰৰ শাস্তি হৈছে কাৰোবাৰ কথা যদি কওঁ আমি তাৰ পাঁচ বছৰৰ শাস্তি হৈছে এনেকৈ ক'ব বিচাৰিলে তাকে হিন্দীতে হ'ব তাৰ পাঁচ বছৰৰ শাস্তি হৈছে মানে হিন্দীতে এনেকৈ ক'ব পাৰিম আমি উচে পাঁচ চাল কি ছুইহে উচে পাচাল কি ছা শুইহে বুজি পাইছানে তাৰপিছত আকৌ এটা বাক্য দি আছোঁ চোৱা অসমীয়া বাক্য মই আজিৰ পৰা শপত খাম মই আজিৰ পৰা শপত খাম ইয়াকে যদি আমি হিন্দীতে ক'ব বিচাৰোঁ এই শপতৰ ঠাইত আমি বেলেগ এটা দিব পাৰিম কি দিম চোৱা মে আছে কচম খাউংগা মে আছে কচম খাওংগা শপত মানে কচম খোৱাকৈ কোৱা হয় হিন্দীত দেই শপত গোট শপত বুলিও কোৱা হয় কচম বুলিও কোৱা হয় এতিয়া চোৱা প্ৰশ্নবোধক বাক্য দিম কিছুমান তাৰ পৰা যোনবোৰ আমি দৈনন্দিন ব্যৱহাৰ কৰোঁ চোৱা দেই আপুনি জোৰ কৰিবনে আপুনি জোৰ কৰিবনে এই কথাষাৰক যদি আমি হিন্দীতে ক'ব বিচাৰোঁ এনেকৈ ক'ব পাৰিম চোৱা আপ জবৰদস্তি কৰেগে কিয় আপ জবৰদস্তি কৰেগে কিয় তলত চোৱা আকৌ হিন্দ অসমীয়াখৰে হিন্দী দিছোঁ দেই চাই ল'বা আপ জবৰদস্তি কৰেগে কিয়া বুজি পাইছানে তেওঁ দিছোঁ চোৱা আকৌ মই তাক ধৰি দিম নেকি যদি ক'ব বিচৰা এনেকৈ মই তাক ধৰি দিম নেকি তেতিয়াহ'লে হিন্দীতে এনেকৈ ক'বা মে ছে পকাৰকে মে উছে পকাৰকে মে উছে পকাৰকে কিয়া বুজি পাইছানে তাৰপিছত চোৱা আকৌ যদি ক'ব বিচৰা আপুনি মোক ধৰিব পাৰিব নেকি আপুনি মোক ধৰিব পাৰিব নেকি যদি ক'ব বিচৰা আপুনি মোক ধৰিব পাৰিব নেকি তেতিয়াহ'লে হিন্দীত এনেকৈ ক'ব লাগিব আপ মু যে পকৰ চাক্তে হে কিয়া আপ মু পকৰ্তে হে কিয়া হ'লে তাৰপিছত চোৱা আকৌ এটা দি আছো চোৱা সৰুৰে পৰাই ভাল পোৱা নে সৰুৰে পৰাই ভাল পোৱা নে কাৰোবাক যদি ক'ব বিচৰা বা সুধিব বিচৰা সৰুৰে পৰাই ভাল পোৱা নে তেতিয়াহ'লে হিন্দীত এনেকৈ ক'বা বচপন চেহি প্যাৰ কৰ্্তে হা বচপনী পাৰ্তে হকিয়া বুজি পাই আছানে ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰি ৰাখিবা দেই তাৰপিছত আকৌ এটা দিছোঁ চোৱা তাইক কথা দিছানে তাইক কথা দিছানে কথা দিয়া কিহক কোৱা হয় হিন্দীতে জানানে তাইক কথা দিছানে যদি এনেকৈ ক'ব বিচাৰে তেতিয়াহ'লে হিন্দীতে এনেকৈ ক'ব লাগিব ওচে বাদা কিয়া হে কিয়া বাদ হে কিয়া তলত আকৌ লিখি দিছোঁ ভালকৈ চাই ল'বা যোনে যোনে নোৱাৰা হিন্দীত পঢ়িবলৈ তাৰপিছত আকৌ দিছোঁ চোৱা সিহঁতৰ সংগ এৰিবানে সিহঁতৰ সংগ এৰিবানে সংগ মানে কি লগৰীয়া ছাঁথ তাকে কোৱা হয় দেই সিহঁতৰ সংগ এৰিবানে বুলি ক'ব বিচাৰিলে ঊংকে চংগ থৰোগে কিয়া ওমকে চংগ চৰুগে চৰুগে কিয় বুজি পাইছানে চংগ বুলি কোৱা হয় সংগ দেই কয় তা দিছোঁ চোৱা মই সোমাব পাৰো পাৰিমনে মই সোমাব পাৰিমনে ইয়াত চোৱা এটা হেৰি আছে দেই চাই ল'ব ভালকৈ বুজাই দি আছো মই সোমাব পাৰিমনে বুলি ক'লে আমি এনেকৈ ক'ম মে আণ্ডাৰ আুকীয়া কিন্তু ইয়াত কি হ'ব মে আণ্ডাৰ আুকিয়া ইয়াত সোমাব পাৰিমনে বুলি ক'লে আণ্ডাৰ আচাক্তাহুকীয়া বুজালে কিন্তু চোৱা একেটা বাক্যকে মই সোমাব পাৰিমনে বুলি ক'লে মই সোমাব পাৰিমনে বুলি কোৱাত ইয়াত চোৱা অৰ্থ বেলেগেও হ'ব পাৰে চোৱা কি হ'ব মে ঘোষাহুকীয়া মানে নিজকে যদি সোমোৱা হয় কোন ঠাইত কোনটো ব্যৱহাৰ কৰা হয় সেইটো তোমালোকে নিজে ভাবি ল'বা দেই মে ঘোঁচ চক্টা হো কিয়া বুজি পালানে আকৌ এটা দেখিছো সি কিহৰ শাস্তি পালে সি কিহৰ শাস্তি পালে শাস্তি মানে কমেণ্ট কৰি সুধিছা নহয় শাস্তি মানে ছজা বুলি কোৱা হয় ওচেই কণ চা ছজা মিলাহে ওচেই কন চা ছজা মিলিহে বুজি পালানে এজনে কমেণ্ট কৰি কৈছা নহয় ছজা মানে কি ছজা মানে শাস্তি দেই তাৰপিছত চোৱা কৰিছো তুমি পালেং শাক খোৱা নে মানে কাৰোবাক যদি সুধিব বিচাৰা তেতিয়াহ'লে হেন্দীতে হ'ব তুমি পালক চাক খাটে সুকীয়া তুম পালক চাক খাটে সকীয়া পালেং শাকক পালক চাক বুলি কোৱা হয় দেই তাৰপিছত চোৱা তাইক কঁঠাল খায়নে তাই কঁঠাল খায়নে কঁঠালটো নিশ্চয় চিনি পাইছা তোমালোকে এতিয়া সৰু সৰু লাগি আছে গছত তাই কঁঠাল খায়নে তাকে যদি ক'ব বিচাৰা কাৰোবাক সুধিব বিচৰা তেতিয়াহ'লে হ'ব ৱ কঁঠল খাটিহে কিয় ৱ কঠহল দেই হিন্দীত কঁঠালক কঁঠল বুলি কোৱা হয় কঠহল খাটিহে কিয় মোক দুটামান দেৱানে মোক দুটামান দিবানে যদি কাৰোবাক ক'ব বিচৰা মোক দুটামান দিবানে তেতিয়াহ'লে কেনেকৈ ক'বা হিন্দীতে চোৱা মু যে ডোগে কিয়া আকৌ তলত লিখি দিছোঁ মো জে দোগে কিয়া বুজি পাই আছানে তাৰপিছত চোৱা আকৌ এটা দিছোঁ সি হাজো হ'লনে হাজো মানে ৰেডি হোৱা ক'ৰবাত যাবলৈ আমি যদি কওঁ সি ৰেডি হ'লনে বুলি ক'ব বিচাৰোঁ তেতিয়াহ'লে সি সাজু হ'লনে বুলি কওঁ অসমীয়াত তাকে আমি হিন্দীতে ক'ম ওহ তৈয়াৰ হ গাই হেকীয়া ও তৈয়াৰ হ গাই হেকীয়া এইবোৰ চব প্ৰশ্ন কৰা দেই প্ৰশ্নবোধক বাক্য বুলি কোৱা হয় ৱ তৈয়াৰ হাই হেকীয়া বুজি পাইছানে আকৌ এটা দিছোঁ চোৱা ইয়াত বহিব পাৰোঁনে কাৰোবাক যদি সুধিব বিচৰা ইয়াত বহিব পাৰোঁনে তেতিয়াহ'লে হিন্দী তেনেকৈ সুধিবা ইহা বেত চক্সিয়া ইহা বেত চক্টা সুকীয়া বুজি পালানে তাৰপিছত আজি ইমানতে সামৰিম যোনে যোনে নোৱাৰা আৰু যি শব্দ যি কথা নোৱাৰা মোক কমেণ্ট কৰি ক'বা আৰু এই চেনেলত যদি প্ৰথমবাৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে এই আছাম ইণ্ডিয়া এডুকেশ্যন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা তোমালোকে তেতিয়াহ'লে আগলৈ আৰু এনেকৈ ইণ্টাৰেষ্টিং ভিডিঅ' চাবলৈ পাই থাকিবা গতিকে আজি আৰু বেছি আমৰি নিদিওঁ